guys, welcome back to my YouTube channel. আমি ডিসকাস কৰি আছো আহিবলগীয়া গ্রেড 3 গ্রেড 4 ৰ বাবে কিছু ইম্পৰটেন্ট কোৱেশ্চন আনসার আৰু আমি এতিয়া এই সিরিজটোত আৰম্ভ কৰিছো সায়েন্সৰ কেতামান বহুত ইম্পৰটেন্ট কোৱেশ্চন যোৱা ভিডিঅটোত আমি ডিসকাস কৰিলো আৰু আজি ভিডিঅটোত সায়েন্সৰ কোৱেশ্চন কিছু আমি ডিসকাস কৰিম সো বলক আজি ভিডিঅটো আৰম্ভ কৰো ফার্স্ট কোৱেশ্চনটো হৈছে সিজিএস পদ্ধতিত দূৰত্বৰ একক হল ইয়াৰ উত্তৰ হৈছে সেন্টিমিটাৰ Next question, tezot thoka hemoglobin or poriman nirdharan kora jontotur nam iar uttor hoise halir hemoglobin meter. Next question, tolor kun bit jolatonkor rugor lokkhon iar uttor hoise panir proti bhoy. Next question, National Cancer Hospital sthapito hoise iar uttor Kolkata. Question, horo jagot atatko horu graho kuntu hoy iar uttor hoise budh. Next question, kuntu hatu panit joli uthe iar uttor hoise sodium. Next question is tin aru aluminium hongmishanot gothito hoa hongkor dhatutu ki ia uttor hoise bronze Next question hoise tolo kuntu moolo hokolu dhoroner acidot pua jay ia uttor hoise hydrogen Next question hoise panir rakhayonik sanket hol iar uttor H2O Next ase phalmul pokabor babe ki gas byabohar kora hoy ia uttor hoise ethylene Next ase biswo janosankhya dibos kiman tarikhe palon kora hoy ia uttor hoise 10 december ইয়া পিছৰ কোৱেশ্চন হৈছে তল কোনটো ইন্টাৰনেটৰ লগত জড়িত নহয় ইয়াৰ উত্তৰ হৈছে সিডি ৰুম নেক্সট আছে ৰেম মানে কি হয় ইয়াৰ ফুল ফৰ্মটো ইয়াৰ উত্তৰ হৈছে ৰেণ্ডম এক্সেস মেমৰি কোৱেশ্চন প্ৰথম মেইন ফ্ৰেম কম্পিউটাৰটোৰ নাম কি ইয়াৰ উত্তৰ হৈছে এনিয়েক নেক্সট কোৱেশ্চন আছে ট্ৰানজিষ্টৰ কোনটো দশকত আৱিষ্কাৰ হৈছিল ইয়াৰ উত্তৰ হৈছে 1940 নেক্সট আছে তল কোনটো সার্চ ইঞ্জিন ইয়াৰ উত্তৰ হৈছে গুগল নেক্সট কোৱেশ্চন সিমেন্ট উৎপাদনৰ বাবে কি কেঁচা সামগ্ৰীৰ প্ৰয়োজন উত্তৰ হৈছে সুনহিল আৰু বোকা নেক্সট আছে 1 কিলোমিটাৰ সমান কিমান মাইল ইয়াৰ উত্তৰ হৈছে 0.62 নেক্সট আছে তল কোনটো ধাতু ডাঙৰ চহৰ প্ৰদূষণৰ অন্যতম কাৰক ইয়াৰ উত্তৰ হৈছে হিহ নেক্সট আছে সাধাৰণতে মানুহৰ দেহত থকা ক্ৰমজমৰ সংখ্যা কিমান ইয়াৰ উত্তৰ হৈছে 46 আজিৰ ভিডিঅটোৰ লাষ্ট কোৱেশ্চনটো হৈছে UPS মানে কি ইয়াৰ উত্তৰ হৈছে আন ইন্টাৰাপ্টেড পাৱাৰ সাপ্লাই So, as if you have a video to size the Hal Palette and a like, comment, or share Koribo, or Zodi Hemur, channel to upon a look, notunko, a hisset and a hole, subscribe, Koribo, a cabaret, and a paharibo. Video to swarb of Apna Lukok, both to never.